নমস্কাৰ probhakhurirjuhalলৈ আপোনালোকক স্বাগতম জনালো। আজি এটা ৰেচিপি বনাম বুলি ভাবিছোঁ। এয়া মালভোগ শাক, ঠাই অনুসৰি বেলেগ বেলেগ কয়। এতিয়া আমাৰ এইফালে মালভোগ শাক বুলিয়ে কয়। এইবিধ এই শাক, এই বিলাহী দুটা লৈছোঁ। তাৰপিছত এয়া ৰৌ মাছ, তাৰ লগত মই আঞ্জা বনাম বুলি ভাবিছোঁ। বা ৰেচিপিটো কেনেকৈ বনাওঁ আপোনালোকে চাই থাকিবচোন। এতিয়া মই সাজু হৈছোঁ আৰু বনাবলৈ। এয়া মাছখিনি ধুই পখালি আনি নিমখ হালধি সানি ল'লোঁ। তাৰপিছত এয়া শাকখিনি ধুই পখালি কুটি ল'লোঁ আৰু বিলাহীখিনিও মিহি মিহিকৈ কাটি ল'লোঁ। এতিয়া প্ৰথম মাছখিনি ভাজি লওঁ আৰু এই মালভোগ শাকখিনি কিছুমান গুণাগুণ আছে। এই মালভোগ শাকখিনি মানুহে কোৱা শুনো বোলে মালভোগ শাক খালে বোলে ডায়েবেটিছৰ কাৰণে ভাল, আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাক পঢ়া ষ্টুডেণ্ট থাকিলে ভাল, স্মৃতি শক্তি বা দৃষ্টিশক্তিৰ কাৰণেও ভাল বুলি মানুহে কয়। আৰু এই শাকবিধ অকণমান টেঙা, কোনোবাই হয়তো খাই নাপাবও পাৰে, কিন্তু টেঙা লাগে অকণমান। সেইকাৰণে শাকটোত তাৰমানে বেলেগ নহৰু পিঁয়াজ চিয়াজ কিবাকিবি এইটো মছলা দিলে খাই টেষ্টি নহ'ব। অকল মেথি গুটি দি দিব লাগে আৰু তেতিয়া অকণমান খাই ভাল লাগে। শাকত যিহেতু ভাল নালাগেই মছলা জাতীয়বিলাক, সেইকাৰণে মই এতিয়া একো মছলা নিদিওঁ, অকল মেথি গুটিহে দিম। চিম্পুলকৈ বনাম আৰু মই এই আৰম্ভ কৰোঁ। আৰু প্ৰথম মাছকেইটা ভাজি ল'ম। মাছখিনি হৈ গ'ল আৰু এতিয়া বিলাহীখিনি ভাজিব লাগিব। এতিয়া মেথি গুটি অলপমান তেলত দি লওঁ। তেলত দি তাৰপিছত এই বিলাহীখিনি ভাজোঁ। শাকজাতীয় বস্তুবিলাকত সাধাৰণতে মছলা দিলে খায়ো ভাল নালাগে, আৰু গুণো কাট খায়। নহৰু আদা পিঁয়াজ এইবিলাক দিলে শাকজাতীয়টো খায়ো টেষ্টি নালাগে, গুণো কাট খায়। সেইকাৰণে মই শাকজাতীয় বনালে চিম্পুলকৈ এনেকৈয়ে বনাই ভাল পাওঁ। আৰু এনেকৈ খায়ো ভাল লাগে। আপোনালোকে মছলা নিদিয়াকৈ খাই চাবচোন, চিম্পুলকৈ মেথি গুটি পাঁচফোৰণ কিবাকিবি এনেকৈ দি। মছলা দিলে যিটো শাকটো যেনেকুৱা লাগে খাই, কিন্তু নিদিলে বেছি টেষ্টি হয় খাবলৈ।
এয়া হালধি অলপমান দি দিছোঁ। বিলাহীখিনি পূৰা গলিব লাগিব, তেলতে সিজিব লাগিব বিলাহীখিনি। তাৰপিছত আৰু শাকখিনি দিম। জলকীয়া কেইটামানো বিলাহী হেৰিয়াত তেলত দি দিম। জলকীয়াকেইটা ফালি দিম। দুফালকৈ জলকীয়া ফালি দিলোঁ। বিলাহী সিজিছে আৰু এতিয়া শাক দি দিব পাৰোঁ আৰু। সিজিছে, এতিয়া শাকখিনি দি লওঁ। এয়া শাক দিছোঁ আৰু তেলত। পানী দিব হোৱা নাই এতিয়া, ৰসবিলাক যেতিয়া অকণমান শুকাই যাব তেতিয়া পানী দিব লাগিব। এতিয়া আৰু অকণমান সিজক। এতিয়া পানী দিব হৈ গ'ল আৰু। পানীখিনি শুকালে শাক বিলাহী চব মিলাই পেলাই লৰাই পূৰা মানে মিহি কৰি পেলালোঁ। এতিয়া মাছ দি দিওঁ। আগতে নিমখ দিয়া নাই, নিমখ এতিয়া দি লওঁ আৰু পানী অনুপাতেহে নিমখ দিব লাগিব। এতিয়া ঢাকোন মাৰি থৈ দিওঁ, অলপ পিছত উতলাৰ পিছত নমাই দিব পাৰিম। কি সুন্দৰ হৈছে কালাৰটো। মছলা নিদিওঁতেও ইমান ধুনীয়া হৈছে দেখিবলৈ, আৰু ইমান ধুনীয়া বনাইছে। খাবলৈ বহুত মজা হ'ব দেই। খাবচোন আপোনালোকে এনেকৈ পেলাই বনাই। শাকৰ লগত মাছ বহুত ভাল লাগে, বেলেগ পাচলিতকৈ। বিলাহী দি দিব লাগে এনেকৈ,
মই এনেকৈ বিভিন্ন শাক এনেকৈ বনাই আপোনালোকক দেখুৱাই থাকিম। নমাই দিওঁ আৰু নমাব হৈ গ'ল। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেতিয়াহ'লে মোক সহযোগ কৰিব। আৰু আজিৰ এই ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব।